মৰ্নিং এভৰিৱান, এতিয়া মই বজাৰ আছোঁ। আজি ৰাতিপুৱাই বজাৰ গুচি আহিলোঁ। আজি শনিবাৰ, বাহিৰতো বহুত বৰষুণ হৈছে, বতৰ একদম বেয়া, কিন্তু উপায় নাই, কাৰণ আমিতো আজি শনিবাৰ যিহেতু বজাৰটো কৰিবই লাগিব, কাৰণ কাইলৈতো দেওবাৰ বন্ধ হ'ব। আৰু মই আহিছোঁ এতিয়া বজাৰ, আৰু বাকী ঘৰত বাহিৰ কৰিছে অলপমান পটেটো ক্ৰাফটিং, আৰু বাকী কি কি কৰিছে আপোনালোকে চাই থাকক, মই বজাৰটো কৰি লওঁ। এতিয়া খ্ৰীষ্টমাছ ছিজন আহিছে লাহেকৈ যিহেতু, সেইকাৰণে বজাৰতো ইমান ধুনীয়া ধুনীয়া খ্ৰীষ্টমাছৰ মানে ডেক'ৰেশ্যনছ ওলাইছে, দেখিয়ে ইমান ভাল লাগিছে। আৰু এইকেইটাতো মোৰ বহুত বেছিয়ে ভাল লাগিলে, মানে এইকেইটা কিবা এনেকুৱা গ্ল'ব, স্ন' গ্ল'ব নিচিনা, ভিতৰত এইটো উইনি দা পু সোমাই আছে ধুনীয়াকৈ এটা বেৰ, আৰু সি চেণ্টা নিচিনা ড্ৰেছ কৰি আছে, সিমান কিউট লাগিছিলে সঁচাকৈ। এইটো মোৰ ল'ব লাগিব পাছত যেতিয়া খ্ৰীষ্টমাছ টাইম আহিব। আৰু চাওকচোন বাৰু, ইমান ধুনীয়া ধুনীয়া খ্ৰীষ্টমাছ ৰিলেটেড বস্তু আহিছে, মানে মই সেইকাৰণে মানে ভিডিঅ' নকৰি থাকিব নোৱাৰিলোঁ। আৰু আনফালে ইফালে পাপা বেটি দুইটাৰে চলিছে পটেটো হাৰ্ভেষ্টিং। পাহিয়ে আলু ৰুইছিলে, আলু মানে গজালি ওলোৱা আলু এটা আহিছিলে এদিন, আৰু তাৰপিছত তাই মন গ'ল দাইটো ৰুবৰ কাৰণে, আৰু ইয়াত দেখিছেনে অকণমানি অকণমানি আলু দুটামান তাই পালে। সঁচাকৈ এইকেইটা দেখি মৰম লাগিছিলে, অকণমানি মানে এফাল আলু ৰুইছিলে আৰু এইকেইটা তিনিটা আলু পালে আৰু তাই। তাই কিন্তু বহুত বেছি খুশ, আৰু মানে বহুত দিনৰ পৰা ৰখি আছিলে যে কেতিয়াকে হ'ব, কেতিয়াকে মানে তাই হাৰ্ভেষ্ট কৰিব পাৰিব। তাই মানে বহুত বেছি এক্সাইটেড হৈছিলে, আৰু আজি একদম খুশ আৰু আলুকেইটা তাই পালে যে কমচে কম। আজি মই এটা টিপ লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ, সেই টিপটো হৈছে ঘিৰ ওপৰত। আপোনালোকে ঘি খাই নাই বাৰু? যদি নাখায় তেন্তে প্লিজ আৰু প্লিজ আপোনালোকে নিজৰ খানাত মানে ঘিটো এড কৰিব, কাৰণ ঘিত মানে বহুত বেছি ভাল, নাম্বাৰ ওৱানটো গুড ফেটছ আছে, নাম্বাৰ টু ই মানে বহুত কিবা কিবি বুলি কয় যে এণ্টি অক্সিডেণ্টছ আছে, আৰু ভিটামিনছ আৰু মিনাৰেলছ আৰু বহুত কিবা কিবি ভাল বস্তু আছে। আৰু বিশেষকৈ আমাৰ পাহি, যিহেতু পাহিয়ে গাখীৰ নাখায়, সেইকাৰণে তাইৰ কাৰণে মানে মই তাইৰ খানাত মানে তাইৰ ডায়েটত এইবোৰ ঘি, পনীৰ, বাটাৰ বা চিজ এইবোৰ মানে এড কৰিব লগা হয়। আৰু মই আজি আপোনালোকক দিবলগীয়া টিপছটো হৈছে সেই ঘিৰ ওপৰতে। আৰু আমি ইণ্ডিয়াত থাকোঁতে কি কৰোঁ, আমি ঘি বজাৰৰ পৰা কিনি আনো আৰু মজাচে খাওঁ, নহয় জানো, কাৰণ তাততো আমাৰ কোনো ইমান প্ৰব্লেমে নহয়, কাৰণ 500 টকাত 1 কেজি ঘি পাওঁ। কিন্তু যেতিয়া আমি ভাৰতৰ পৰা বাহিৰত গুচি আহোঁ, তেতিয়া ঘিৰ দাম মানে বহুত বেছি হৈ যায়। আৰু একচুৱেলি বিশেষকৈ ইউৰোপত মই আগৰ পৰাও দেখিছোঁ, মানে ইউৰোপত বিশেষকৈ দুটা ব্ৰেণ্ডে প্ৰায় বেছি দেখা যায়, এটা হৈছে খান্নুম বুলি আৰু এটা হৈছে TRS, আৰু বাকী যিবোৰ আছে আপোনালোকৰ ব্ৰিটানিয়া বা পতঞ্জলি সেইবোৰো আহে ইম্পৰ্ট হৈ। কিন্তু দাম কিমান জানেনে? মিনিমাম মানে 17-22 ইউৰোলৈকে হৈ যায়। আৰু আৰু আমি ক'ব নোৱাৰোঁ, আৰু সেই ঘিখিনি যিটো কালাৰ থাকে মানে হোৱাইট কালাৰ নিচিনা হয়, সেইটো যিটো মই অকণো ভাল নাপাওঁ তাৰ টেষ্টটো। আৰু সেইটো কাৰণে লাষ্ট টাইম মই যেতিয়া UK-ত আছিলোঁ, তেতিয়া মই এটা টিপ শিকিছিলোঁ, আৰু যিটো মানে আজি মই মোৰ ইউৰোপত বা বাকী বাহিৰত থকা মোৰ ফ্ৰেণ্ডছবোৰৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ। আৰু সেই টিপছটো হৈছে ঘৰতে ইজিতে মানে ঘি বনোৱা। আৰু ঘৰতে ইজিতে ঘি কেনেকৈ বনায় জানেনে? এইটো বাটাৰৰ পৰা, এইটো হৈছে আনচল্টেড বাটাৰ, আৰু আপোনালোকে যিকোনো ডিপাৰ্টমেণ্টেল ষ্ট'ৰতে পাই যাব। আৰু ইয়াত এনেকৈ লিখা থাকে এইটো আনচল্টেড বাটাৰ, যিহেতু ইয়াত এইটো ফ্ৰেঞ্চত লিখা আছে, কিন্তু হয় আপোনাৰ ইণ্ডিয়াতো পোৱা যায় এনেকুৱা আনচল্টেড বাটাৰ। আৰু এনেকুৱা বাটাৰ এটা লৈ, এইটো হৈছে 250 গ্ৰামৰ বাটাৰ হয়, আৰু যিমানটো মানে এইটো বাটাৰ হয় আৰু ঘিউ সিমানটোৱে ওলায়, আৰু সেইটো কাৰণে বহুত ভাল। আৰু মইতো সদায় এইটোৰ পৰাই বাটাৰ ঘি বনাওঁ, চৰি বাটাৰ ওলাইছে, এইটো বাটাৰৰ পৰাই মই ঘি বনাওঁ, আৰু তাকে আজি দেখুৱাওঁ আপোনালোকক মইনো কেনেকৈ বনাওঁ। আহক,
প্ৰথমতে মই এখন ডাঠ মানে পেন লৈছোঁ আৰু সেইখনতে মই কম গেছত গৰম হ'বলৈ দিলোঁ আৰু তাত পানী থাকিব দিব নালাগে আৰু যেতিয়া ভালকৈ পেনখন গৰম হৈ গ'ল তাতে মই বাটাৰখিনি দি দিলোঁ আৰু এইখিনি মই মানে এনেই সৰু সৰুকৈ কাটি লৈছোঁ ৰাফলি গোটা গোটাকৈও দি দিব পাৰে কিন্তু তেতিয়া মানে মেল্ট হওঁতে অকণমান টাইম লাগিব আৰু এনেকৈ ভালকৈ হিলাই মই গোটেইখিনি বাটাৰ মেল্ট কৰি ল'ম মোৰ গোটেই বাটাৰখিনি ভালকৈ মেল্ট হৈ গ'ল গেছটো মই একদম কমত ৰাখিছোঁ আৰু তাৰপিছত এতিয়া এইখিনি ভালকৈ উতল আহিবলৈ দিম আৰু এয়া আপোনালোকে দেখিছে এইখিনি উতল আহিবলৈ আৰম্ভ হৈছে আৰু গেছটো মোৰ একদম কম হৈ আছে আৰু তাৰপিছত লাহেকৈ এনেকৈ উতলাই উতলাই আমি এই ওপৰত যিখিনি আপোনালোকে বাবলছ দেখিছে সেইখিনি নোহোৱা কৰিব লাগিব এইখিনিত বহুত সময় লাগি যায় বাৰু আধা ঘণ্টাতকৈ অলপ বহুত বেছি সময় লাগি যায় আৰু এতিয়া দেখিছে যে বাবলছখিনি নোহোৱা হৈ গৈছে প্ৰায় আৰু ৰংটো ধুনীয়া হৈ আহিছে আৰু এতিয়া হৈ গ'ল মোৰ এইখিনি এইখিনি এতিয়া মই গেছটো বন্ধ কৰি ঠাণ্ডা হ'ব দিম এফালে ঘি দিতো হৈ আছে ঠাণ্ডা এতিয়া ঠাণ্ডা হৈ লওক তাৰপিছত বটলত ভৰাম আৰু বটল সদায় গ্লাছৰ ল'ব লাগে আৰু এইটো ভালকৈ ধুই মানে একদম শুকান কাপোৰে মচি একদম ড্ৰাই কৰি ল'ব লাগে অকণো পানী ৰাখিব নালাগে ইয়াত তেতিয়া এইটো ঘিখিনি বহুত দিনলৈ ভাল হৈ থাকিব আৰু তাৰপিছত যিমান দেৰি মানে এইখিনি ঘিখিনি ঠাণ্ডা হ'ব লাগে তেন্তে আহক মোৰ নিউ প্লাণ্টছৰ কালেকশ্যনছখিনি আপোনালোকক দেখুৱাওঁ আৰু এয়া মোৰ নিউ প্লাণ্টছৰ কালেকশ্যন প্ৰথমতে এয়া টিউলিপৰ এটা বুকেই আগতেও আপোনালোকে দেখিছে মোৰ ভিডিঅ'ত আৰু এই এইটো হাজবেণ্ডৰ বাৰ্থডেত গিফ্ট দিছিলে ফ্ৰেণ্ডে সেইকাৰণে ইয়াতে আমি ধুনীয়াকৈ সজাই থৈ দিছোঁ আৰু ইমান ধুনীয়া লাগিছিলে ইয়াৰ কালাৰখিনি মানে আৰু বাকী এইফালে মোৰ দিৱালী ডেক'ৰেশ্যন এতিয়া ওলমি আছে মই এইখিনি আঁতৰাব লাগিব আৰু তাৰপিছতে আপোনালোকক দেখুৱাওঁ এইকেইটা অকণমানি অকণমানি মিনি প্লাণ্টছ এইকেইটা পাহিয়ে আনিছে সেইদিনা আমি আইকিয়া গৈছিলোঁ প্লাণ্টছ আনিবৰ কাৰণে বুলিয়ে যোৱা হৈছিলে আৰু এইকেইটা আনি ধুনীয়াকৈ এইফালে বুদ্ধাৰ গৌতম বুদ্ধাৰ লগত মানে সজাই থৈ দিছে তাই আৰু এইফালে মোৰ ক্ৰিচেণ্টিমাম এইখিনিও ধুনীয়াকৈ ফুলি আছে আৰু এয়া আমাৰ উইণ্ড' কৰ্ণাৰ এইটো কৰ্ণাৰতে মই আগতে যেতিয়া ফল ডেক'ৰেশ্যনছ কৰিছিলোঁ সেইটো কৰ্ণাৰ হয় এতিয়া মই এইটো বনাইছোঁ গ্ৰীণ কৰ্ণাৰ ইয়াতে এনেকৈ মই গ্ৰীণ প্লাণ্টছ কিছুমান ৰাখি দিছোঁ এইটো হৈছে অট'গ্ৰাফ প্লাণ্ট আৰু এইটো সেইদিনা আইকিয়াৰ পৰা আনিছোঁ ইয়াৰ নামটো নাজানো কিন্তু ফ্ৰেণ্ডে ক'লে যে এইটো বহুত ধুনীয়া স্মেল কৰে বুলি সেইকাৰণে আনিলোঁ আৰু এইজোপা আনিছোঁ আমি পাম ট্ৰী আৰু তাৰপিছত সেই তাতে ছাইডত মই কিছুমান এইবোৰ ড্ৰাই লিভছৰ ডেকৰ কৰি ৰাখিছোঁ মোৰ ঘিখিনি হৈ গ'ল ৰেডি আৰু এতিয়া মই এনেকৈ চাকনি এখনৰ সহায়ত চেকি লৈ বটলত ভৰাই থৈ দিম মোৰ ঘি ৰেডি হৈ গ'ল এতিয়া অকণমান ডাৰ্ক দেখিছে কালাৰটো পিছত কিন্তু ছলিড হৈ গ'লে লাইট কালাৰ হৈ যাব আপোনালোকে বাৰু মূলাৰ লগত গাহৰি মাংস খাইছেনে কেতিয়াবা খাই চাবচোন বহুত টেষ্টি হয় মই আজি বনাব লৈছোঁ ব'লক দেখাওঁ আপোনালোকক প্ৰথমতে মই মূলাখিনি ডাঙৰ ডাঙৰকৈ কাটি ল'লোঁ আৰু তাৰপিছত নিমখ আৰু হালধি সানি ফ্ৰাই কৰি লৈছোঁ মূলাখিনি ভজা হৈ গ'ল মোৰ আৰু এতিয়া মই এই আলুকেইডোখৰো সেইকেই নিমখ আৰু হালধি সানি ফ্ৰাই কৰি ল'ম দুইটা ছাইডে সকলোখিনি ফ্ৰাই কৰি হৈ যোৱাৰ পাছতে মই সেই যি অকণমান তেল বাকী থাকিলে সেই তাতে মই মাংসখিনি দি দিলোঁ আৰু আজি মই বইল নকৰাকৈ বনাম মাংসখিনি তাকে কাৰণ ইয়াত সকলো মাংস বইল নকৰিলেও চলি যায় কিন্তু অলপ বেছি সময় সিজাবলৈ লাগে প্ৰায় 3-5 মিনিটমান সময় মই এইখিনি মাংসখিনি ঢাকন মাৰি সিজাই ল'লোঁ আৰু তাৰপাছতে এতিয়া মই বাকী ইনগ্ৰিডিয়েণ্টবোৰ ইয়াত এড কৰিম প্ৰথমতেতো মই দিম ইয়াতে পিঁয়াজ বিলাহী মানে সকলোখিনি ৰচুন আদা মই সকলোখিনি দি দিম ইয়াত মই সৰু চাইজৰ দুটা বিলাহী লৈছোঁ আৰু ডাঙৰ চাইজৰ এটা পিঁয়াজ লৈছোঁ আৰু তাতে মই দিলোঁ 2 ডাঙৰ চামুচেৰে 2 চামুচকৈ খুন্দি লোৱা আদা আৰু ৰচুন আৰু জোখমতে নিমখ আৰু হালধি দিম আৰু সকলোখিনি ভালকৈ মিক্স কৰি মই ঢাকন মাৰি সিজিবলৈ দিম মই ইয়াত আৰু বেলেগ একো মছলা ব্যৱহাৰ নকৰোঁ অলপ সময় ঢাকন মাৰি সিজোৱাৰ পাছতে দেখিবলৈ পাব আপোনালোকে যে বিলাহীয়ে পানীটো এৰি দিয়া আৰম্ভ কৰিলে আৰু তাৰপিছতে মই ইয়াতে এতিয়া ভাজি ৰখা যিখিনি মোৰ আলু আৰু মূলা আছিলে সেই সকলোখিনি ইয়াতে দি দিম আৰু আকৌ ভালকৈ মিক্স কৰি ঢাকন মাৰি কম গেছত সিজাই ৰাখিম
এই আপোনালোকে দেখিছে যে ইয়াৰ পৰা নিজৰ পৰাই তাহাঁতৰ তেল ওলাইছে আৰু ধুনীয়াকৈ বিলাহীৰ আৰু পিঁয়াজৰ পানীটো ওলাইছে আৰু এইখিনিৰ পৰা বহুত ধুনীয়া এটা পেষ্ট নিচিনা ৰেডি হৈ যায়, গ্ৰেভি নিচিনা। আৰু কম গেছত সিজাই সিজাই বহুত প্ৰায় 45 মিনিট, আধা ঘণ্টা মানে 1 ঘণ্টাৰ পাছত এয়া মোৰ হৈ গ'ল আজি খানা ৰেডি। এয়া মই পাছত ফ্ৰেছ ধনিয়া দি দিলোঁ কাৰণ ধনিয়া মেক্স এভৰিথিং বেটাৰ। আৰু তাৰপিছতে এয়া কৰি দিলোঁ মই প্লেটিং। কেনেকুৱা লাগিছে আপোনালোকে মোক ক'বলৈ নাপাহৰিব। আজিৰ মূলা শাকৰ চব্জিখন দেখি আপোনালোকৰ কেনেকুৱা লাগিলে বাৰু? খাবলৈতো বিৰাটেই টেষ্টি আছিলে, মানে জানেনে, মাংসৰ লগত বনোৱাৰ কাৰণে মানে মূলা একচুৱেলি মূলাৰ নিচিনা নালাগিলে। আৰু এইবোৰতো বাৰু ইণ্ডিয়াৰ পৰা ইম্পৰ্ট হৈ অহা, কিন্তু হ'লেও মানে মূলাটো বহুত বেছি ফ্ৰেছ আছিলে আৰু একদম কোমল আছিলে আৰু বহুত বেছি টেষ্টি লাগিলে আমাৰ খাবৰ কাৰণে। আপোনালোকেও কেতিয়াবা ট্ৰাই কৰি চাব মূলাৰ লগত। মূলাৰ লগত চিকেনো ভাল লাগিব চাগে, মই আজিলৈকে ট্ৰাই কৰা নাই, যদি ট্ৰাই কৰোঁ আপোনালোকক দেখাম বাৰু। আৰু ভিডিঅ'টো আজি ইয়াতে হেক কৰিলোঁ, মানে হেক কৰোঁ বুলি ভাবিছোঁ আৰু, আৰু দীঘল নকৰোঁ। এতিয়া ৰাতিও হ'ল, শুব লাগে কাৰণ কাইলৈ পাহিয়ে স্কুল আছে। আৰু কেনেকুৱা লাগিলে আপোনালোকক ক'বলৈ নাপাহৰিব মোক। তেন্তে মই আজিলৈ আহিছোঁ, এটা আকৌ নতুন দিনত আহিম এটা নতুন ভিডিঅ'লৈ। তেতিয়ালৈকে সকলো সুস্থ থাকক আৰু হাঁহি ফুটৰে থাকক। বাই বাই, গুড নাইট।